আচ্ছা এফালে আহক, মাকৰ নাম হ'ল ৰুমি দাস আৰু ল'ৰাটোৰ নাম চম্পক দাস আৰু ডাঙৰ ছোৱালীটোৰ নাম হ'ল জান দাস আৰু দেউতাকৰ নাম ৰাতুল দাস। ৰুমি দাস আৰু চম্পক দাস। মোৰ ঘৰ বাক্সা চিমলা, মোৰ ভাইটি হয়, মোৰ বোৱাৰী হয়। ৰাতিপুৱা ছয়টা বজাত মাতি পৰি পৰা বুলি ক'লে মোক ভাইটিয়ে, তেতিয়া নাই আৰু গুচি গ'ল ইহঁতে মোক এৰি কিনে। সেনেকৈ কোৱাৰ লগে লগে দৌৰি আহিলোঁ, দৌৰি আহি পোৱালিটোক ডাঙৰ ছোৱালীটোক কিবা কৰি বচাইছোঁ, মাটি চাটি খান্দি লৈ আহিছোঁ মানুহ লগ লাগি। সেনেকৈ তাৰপিছত মেডিকেলত পাইছোঁ। ঘৰত কেইজন চাৰি তিনিজন আছিলে সৈতে, সিহঁতে মাক জীয়ে ইফালে আহক। আচ্ছা ইফালে আহক। আচ্ছা ইফালে আহক। Thank you.